নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আপোনালোক সকলোকে মোৰ ফালৰ পৰা লক্ষ্মী পূজাৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলো। আৰু আজি আমি পালন কৰিলো লক্ষ্মী পূজা। কিদৰে পালন কৰিলো আপোনালোকক অলপ দেখুৱাইছো। তে চাব মোৰ ভিডিঅটো শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিলে। ঠিক আছে, তেতিয়াহ'লে মোৰ ভিডিঅটো চাই থাকিব। আৰু এয়া মোৰ বা ৰংগুলি এয়া আমাৰ ধান খেতি কাটি আছো দেই। আমাৰ ধান খেতি এবাৰ বহুত ধুনীয়া হৈছে। আৰু ধান বোলে ঘৰত ৰাখিলে লক্ষ্মী পূজাৰ দিনা ভাল বোলে, সেইবাবে আমাৰ ধান খেতি বহুত ডাঙৰো হৈছে এবাৰ। স্পিকাৰ নাই নহয়। এয়া দেখিছে আৰু এডাল আছে আমাৰ ধান খেতি। আৰু এয়া দেখিছে ধান কাটি ভিতৰলৈ সোমোৱালো। আৰু আজি লক্ষ্মী পূজা, সেইবাবে ভিতৰলৈ আনিলোঁ আৰু দৰ্জা মুখত বান্ধি থ'ম, এনেকৈ ওলমাই থ'ম। আৰু দেখুৱাম আপোনালোকক কেনেকৈ থওঁ দৰ্জা মুখত। আৰু এয়া আমি কৰা নাছিলোঁ, নিজেই হৈছে, সেইবাবে খুব ভাল লাগিছে। মানে নিজেই হৈছে আমাৰ ঘৰত একেডাল ধান আৰু আমাৰ ধান খেতি নাই, সেইবাবে ভাল লাগিছে। আৰু এতিয়া মই থ'ম দৰ্জা মুখত। আৰু এয়া লক্ষ্মী পূজাৰ প্ৰসাদ আৰু নাৰিকলৰ লাডু। এয়া লাডু নহয়, লাড়ু কয় ন। আৰু এয়া খাই আছে লাকি আৰু বা। মই আজি ব্ৰাইডেল মেকআপৰ কাৰণে আহিছোঁ আৰু অহা নাই দেই, মোক মাতি আনিছে কুমকুমে আৰু মই কুমকুমক দেখাই দিছোঁ এয়া। আৰু এতিয়া এয়া মেকআপ কৰিবলৈ বহিছোঁ আৰু তাই মেকআপ কৰি আছে। আপোনালোকক দেখাই থাকিম, অলপ অলপকৈ চাই থাকিব ভিডিঅ'টো। আৰু মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কেনেকৈ কৰিছিলে, কিন্তু মই ফটো কপি লগাই দিছোঁ আপোনালোকক।